এতিয়া এটোৰ ভিতৰত যাম আমি, এটো এটোৰ ভিতৰত তাৰমানে একদম ভূতৰ আৱাজ ওলাই কিবা ওলাই, তো আমি ভিতৰত সোমাবলৈ চেষ্টা কৰোঁ। বলক আছো ভিতৰত, ইয়াতে চাগে ভিডিঅ' কৰিব নিদিব, ট্ৰাই কৰিম। তো আমি ইয়াতে নাৱত বহিম, ধুনীয়াকৈ মজাকৈ বহিম। আমাৰ লগত দাদা বহিছে, তো ষ্টাৰ্ট দিলে ৱাও কেনে লাগিছে। ভিতৰত মানে মজা, এই পানী ষ্টাৰ্ট দিয়া হ'ল, পানী চানি অফ হৈ গ'ল। ৱাও সোমাম এতিয়া, কেনেকুৱা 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 আহি পালো আমি মাটিৰ তলত, ভয়ে লাগিছে। এই আৰম্ভ হ'ল, দেখিছে এইটো ডাইনছৰ, এইটো চাই থাকক খালি ভিডিঅ'টো লাষ্টলৈকে, মজা লাগিব। দিছ ইজ বিউটি, কেনেকুৱা লাগিছে? বিকিৰ কইনাটোৰ নিচিনা চেম, ওহো এইটো আমাৰ কোনফালে দেখাম, একবাৰ এফালে একবাৰ সিফালে, চাই থাকক ভালকৈ খালি। এইটো পানী চানি পৰিছে, এইটো জাগাখিনি কি বঢ়িয়া লাগিছে না। এতিয়া আমাক কম্বল লগা হৈছে ভিতৰত, গম পাইছেনে? সঁচাই গৈছে, আমাৰ মুখখনটো দেখা নাই, বিৰাট ঠাণ্ডা লাগিছে। এইটো বাঘ আমাৰ, এইটো হাতী, এইটো সাপ, চাওক সাপ কিমান ডাঙৰ সাপ। বহুত ডাঙৰ লাগিছে এইখিনি জেগা, দেখিছে চিলমিলাই গৈছে পুৰা। ধুনীয়াকৈ খুলি গ'ল পৰ্দাটো, দেখিছে? কেনেকুৱা জগতত গৈছিলা, সঁচা কথা ক'বা, ভয় লাগিছে একদম, বিদ্যা একদম পুৰা কলিজা ঠাণ্ডা পৰি গৈছে একদম, পুৰা এচিতকৈ বেছি ঠাণ্ডা ভিতৰত, এচিতকৈ বেছি ঠাণ্ডা। এইখিনি ক'লোঁ আপোনালোকক, দাদাই মজাকৈ ঘূৰালে, আপোনালোক পুৰা মজাকৈ দেখাই আছোঁ।